চাওক আমি যিবিলাক কথা কৈ আছিলোঁ সেই কথাবিলাক আজি সঁচা হিচাপে প্ৰমাণ হ'ল আপোনালোকেও নিশ্চয় লক্ষ্য কৰিছে যে এইখন চাওক এইখন অসমীয়া প্ৰতিদিন আজি প্ৰকাশিত যিটো হেডলাইন আজিৰ হেডলাইন অনুসৰি আমি যে দীৰ্ঘদিনৰ পৰা কৈ আছিলোঁ যে অসম চৰকাৰে আচলতে বহিৰাগত যিবিলাক পুঁজিপতি বৃহৎ বৃহৎ পুঁজিপতিবিলাকক অসমৰ মাটি গোটাই আছে সেই কথাবিলাক আমি কৈ আছিলোঁ আৰু তাৰ প্ৰমাণটো আমি হাৱাত কথা নকওঁ প্ৰথম কথাটো হৈছে সঁচা সঁচি কথা ক'বলৈ গ'লে আমি কেতিয়াও হাৱাত কথা নকওঁ তথ্যৰ আধাৰত কথা কওঁ তাৰ প্ৰমাণ আজি আপোনালোকে চাওক এয়া অসমীয়া প্ৰতিদিন কাকতৰ প্ৰথম পৃষ্ঠাৰ যিটো আটাইতকৈ গুৰুত্বপূৰ্ণ বাতৰি সেই বাতৰিটো চাওক ইয়াতে কি লিখা হৈছে উচ্ছেদৰ মাজতে ডিমা হাছাৰ ভূমি হস্তান্তৰৰ ভয়ংকৰ তথ্য উন্মোচন ন্যায়ালয়ত গুৱাহাটী উচ্চ ন্যায়ালয়ত আপোনাৰ সেই তিনি হেজাৰ বিঘা ভূমি চিমেণ্ট কোম্পানীক গটোৱাত শতভম্ব হাই ক'ৰ্ট হাই ক'ৰ্ট হতভম্ব হৈ গৈছে আৰু তাৰে আপোনাৰ ডিমা হাছাও যি স্বায়ত্বশাসিত পৰিষদ সেই চিক্সিডল অঞ্চলৰ মাটি মানে চিমেণ্ট কোম্পানী চুমে চিমেণ্ট কোম্পেনী নিৰ্মাণ কৰিবৰ কাৰণে তিনি হাজাৰ বিঘা আৱণ্টন দিব খুজিছে আৰু সেই কথাত গুৱাহাটী উচ্চ ন্যায়ালয় হতভম্ব হৈছে মানে ন্যায়ালয়ে কৈছে যে কেনেকুৱা কথা আচলতে এশ বিঘা দুশ বিঘা মাটি তেনেকৈ কোম্পানী নিৰ্মাণ কৰিবৰ কাৰণে দিয়া শুনিছোঁ তিনি হাজাৰ বিঘা কিমান মাটি হ'ব পাৰে ডিমা হাছাও স্বায়ত্বশাসিত পৰিষদক সেই প্ৰশ্ন উত্থাপন কৰিছে আৰু আপোনালোকে নিশ্চয় গম পাইছে তাৰ যিসকল ডিমা হাছাওৰ যিসকল খিলঞ্জীয়া মানুহ ভূমিপুত্ৰ তেওঁলোকে ইতিমধ্যে লেখ আৱেদন দাখিল কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ত আৰু সেই ন্যায়ালয়ৰ শুনানিত উচ্চ ন্যায়ালয় মানে বিমূৰ হৈ গৈছে তেওঁলোকে যিটো তিনি হাজাৰ বিঘা চিমেণ্ট কোম্পেনী নিৰ্মাণ কৰিবৰ কাৰণে দিব খুজিছে আচলতে এইটো আম্বানীয়ে কৰিব বুলি কৈছে এছিয়াৰ আটাইতকৈ যিটো ডাঙৰ চিমেণ্ট কোম্পেনী সেই কোম্পেনীটোৰ কাৰণে ইতিমধ্যে তিনি হাজাৰ বিঘা ভূমি ডিমা হাছাৰ পৰা দিবৰ কাৰণে চেষ্টা কৰিছে এইটো গোটেই কাৰবাৰটো হৈ আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৃষ্ঠপোষকতাত তেওঁ আপোনালোকে সেই কথা বতৰাবিলাক জানে ইতিমধ্যে স্বায়ত্বশাসিত অঞ্চলবিলাকৰ যিবিলাক জনজাতীয় বেষ্টনীৰ মাটি ট্ৰাইবেল বেল্টৰ মাটি চিক্সিডুল অঞ্চলৰ মাটি কেনেকৈ এফালৰ পৰা আচলতে আদানি আমদানিত তুলি দিছে মাটিসমূহ সেই কথা বতৰাবিলাক আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে আৰু সেই কথা বতৰাবিলাকক আমি সদায় প্ৰতিবাদ কৰি আছিলোঁ যে চিক্সিডুল অঞ্চলৰ মাটি কেতিয়াও আচলতে এনেকৈ বৃহৎ বৃহৎ উদ্যোগপতি কেনেকৈ মাটি গটোৱাটো উচিত নহয় সেই কথাটো আমি পূৰ্বৰে পৰা কৈ আছিলোঁ আমি আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে আমি কোকৰাঝাৰ পৰ্বতযোৰাত আদানিক শক্তি প্ৰকল্প নিৰ্মাণৰ কাৰণে প্ৰায় তিনি হাজাৰ বিঘাতকৈ অধিক মাটি দিবলৈ ওলাইছিলে তাৰ প্ৰতিবাদ কৰিছোঁ আৰু আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে যে পৰ্বতয অঞ্চলৰ ভূমিপুত্ৰ বড়ো সম্প্ৰদায়ৰ মানুহে কেনেকুৱা ধৰণে প্ৰতিবাদ কৰিছে নিজৰ গাত আচলতে পেট্ৰল ঢালি আত্মজাহ পৰ্যন্ত দিবলৈ তেওঁলোকে কুণ্ঠাবোধ কৰা নাই মাটিৰ অধিকাৰৰ কাৰণে গতিকে এনেকুৱা ঘটনাবিলাক আমি দেখিছোঁ আৰু আপোনালোকে নিশ্চয় মন কৰিছে যে ডিমা হাচাঁত ডিমা হাচাওত তিনি হেজাৰ বিঘা ভূমিত চিমেণ্ট ইণ্ডাষ্ট্ৰী বনাব খুজিছে আৰু সেই চিমেণ্ট ইণ্ডাষ্ট্ৰীৰ কাৰণে ইতিমধ্যে তাৰ যি স্বায়ত্তশাসিত পৰিষদ ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদে অনুমোদন দিছে আৰু ইয়াকে লৈ তাৰে স্থানীয় লোকসকলে আচলতে পি আই এল দাখিল কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ত আৰু এই শুনানিৰ কালত গুৱাহাটী উচ্চ ন্যায়ালয় আচলতে হতভম্ব হৈছে আৰু ক'ৰ্টে প্ৰশ্ন কৰিছে যে এশ বিঘা দুশ বিঘা এনেকৈ কোম্পেনী নিৰ্মাণৰ কাৰণে মাটি আৱণ্টন দিয়া দেখিছোঁ কিন্তু তিনি হেজাৰ বিঘা তিনি হেজাৰ বিঘা কিমান মাটি সেই কথা ডিমা হাচা স্বায়ত্ব পৰিষদে অনুমান কৰিছেনে তেনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন কৰিছে গতিকে আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে যে এফালেদি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যিধৰণে আচলতে গোটেই অসমত উচ্ছেদ অভিযান চলিছে তাৰ সমান্তৰালভাৱে এই পুঁজিপতিবিলাকক আদানী আম্বানী ৰামদেৱ এই পুঁজিপতিসকলক পুঁজিপতি গোষ্ঠীক এফালৰ পৰা অসমৰ মাটি ট্ৰাইবেল বেল্টৰ মাটি স্বায়ত্ব শাসিত পৰিষদ অঞ্চলৰ মাটি এনেকৈ গতাই দিছে গতিকে এইটো অত্যন্ত দুৰ্ভাগ্যজনক গতিকে ইয়াৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিছোঁ আৰু এই প্ৰতিবাদ দীঘলীয়া হ'ব কোনো কাৰণতে এনেকৈ আমাৰ ট্ৰাইবেল মানুহৰ মাটি বৃহৎ বৃহৎ পুঁজিপতিগোষ্ঠীক তুলি দিয়া এই কাৰ্যসূচীক কেতিয়াও আমি মানি নলওঁ সেই কথা আমি স্পষ্ট কৰি দিছোঁ হ'ব i